নমস্কাৰ বন্ধুসকল, 11 ভাগৰ 1 যোগ 10 ভাগৰ 1 এই ভগ্নাংশৰ যোগ অংকটো কৰোৱা হওক। এই অংকটো কৰিবলৈ যাওঁতে প্ৰথমে আমি জানিব লাগিব 11 আৰু 10ৰ লসাগু কিমান। তাৰ আগতে আমি জানিব লাগিব লসাগু কেনেকৈ উলিয়াই। আগতে মই এনেকুৱা ভিডিঅ' বনাই থৈছোঁ লসাগু গসাগুৰ ওপৰত, সেই ভিডিঅ' চাই ল'বা। আজি মই আলোচনা কৰিম লসাগু নুলিওৱাকৈ এই অংকটো 2-3 ছেকেণ্ডৰ ভিতৰত কেনেকৈ কৰিব পাৰি। ইয়াতে তোমালোকে 11 ভাগৰ 1 যোগ 10 ভাগৰ 1 অংকটো কৰোঁতে হৰ দুটা লক্ষ্য কৰিবা। মই ইয়াতে কৰি দিছোঁ, 2টা ভগ্নাংশৰে হৰ দুটা হ'ল 11 আৰু 10। এই দুটাৰ ওপৰতে গোটেই কথাখিনি নিৰ্ভৰ কৰে। হৰ দুটা প্ৰথমতে পূৰণ কৰা, 11 আৰু 10 পূৰণ কৰিলে আমি সকলোৱে জানো 110 হ'ল ভগ্নাংশৰ আঠডালৰ তলত হৰৰ ঠাইত পাতিবা। আৰু আকৌ সেই হৰ দুটাক যোগ কৰি লবৰ ঠাইত পাতিবা। 11 আৰু 10 এবাৰ যোগ কৰিলে কিমান হয়? 21 হয় লবৰ জেগাত পাতিবা। এতিয়া আমি এটা নতুন ভগ্নাংশ পালোঁ 110 ভাগৰ 21। বন্ধুসকল, এইটোৱে আমাৰ উত্তৰ। অংকটো যদি বুজি পোৱা নাই, মই আকৌ এটা কৈ দিছোঁ। ধৰি লোৱা 2 ভাগৰ 1 যোগ 5 ভাগৰ 1। এই অংকটোত ভগ্নাংশ দুটাৰ হৰ হৈছে 2 আৰু 5। 2ক 5ৰে পূৰণ কৰিলে হয় 10, হৰৰ জেগাত পাতিছোঁ। 2 আৰু 5ক যোগ কৰিলে হয় 7, আমি লবৰ জেগাত পাতিছোঁ। নতুন ভগ্নাংশটো পাইছোঁ 10 ভাগৰ 7। এইটোৱেই হ'ল উত্তৰ। বন্ধুসকল, আৰু এটা অংক চাওঁ, 7 ভাগৰ 1 যোগ 9 ভাগৰ 1। এইটো যোগ কৰিলে কি হ'ব নিশ্চয় তোমালোকে বুজিব পাৰিছা। ইয়াতে হৰ দুটা হ'ল 7 আৰু 9। 7, 9 গুণ 63 হৰৰ জেগাত পাতিছোঁ, আৰু 7ক 9ৰে যোগ কৰিলে 9 সাতে 16, আমি লবৰ জেগাত পাতিছোঁ। নতুন ভগ্নাংশটো হ'ল 63 ভাগৰ 16। এইটোৱে হৈছে অংকটোৰ উত্তৰ। যদি কৌশলটো তোমালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কৰিবা, কমেণ্ট কৰিবা আৰু শ্বেয়াৰ কৰিবা। যিসকলে নতুনকৈ চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিবা। আজিলৈ ইমানেই। কাইলৈ নতুন এটা গণিতৰ কৌশল লৈ মই তোমালোকক আকৌ লগ পাম। ধন্যবাদ।